মর্নিং এভরিওয়ান, কি খবর আপনাদের? আশা করি সকলের খবর ভাল। মোর চ্যানেলের অন্য এটি নতুন ভিডিওলে আপনাদের সকলকে স্বাগতম জানাই। আজি ভিডিওটো স্টার্ট কৰিছো আৰু আজি ৰাতিপুৱাৰ পৰা স্টার্ট কৰি দিছো আৰু এতিয়া বনাইছো। আজি মানে আমাৰ ৰাতিপুৱা চাহ আৰু ৰুটি খাই আছো আৰু বেটাই খাইছে মেগি, কাৰণ আজি ভাত বনোৱা নাই। কাৰণ মিষ্টাৰে ক'লে যে তেওঁ পইতা ভাত খাব বুলি, সো সেইকাৰণে আজি ভাত নবনালোৱে আৰু আমি খালো ৰুটি। আৰু বেটাই খাইছে মেগি, কাৰণ সি মানে ভাতটো খাব বিচৰা নাই, যিহেতু তাৰ জ্বৰ হৈ আছে। তো মুখত মানে একেবাৰে টেষ্ট নাইকিয়া হৈ গৈছে। তো মই এইফালে চব ৰুটি খাই আছোঁ আৰু হাজবেণ্ড অকণমান ওলাই গৈছে টাউনৰ ফালে চব্জি আনিবলৈ। আজি যিহেতু মানে দেওবাৰ হয়, চ' দেওবাৰে আমাৰ বজাৰ হয়, চ' বজাৰ আনিবলৈ চব্জি মাছ কি পাব লৈ আনিব, চ' সেইকাৰণে ওলাই গৈছে। আৰু এতিয়া মই আমাৰ গছৰ পৰা এটা ভোট জলকীয়া আনি দিছোঁ আৰু পিঁয়াজ লগতে তেল দিছোঁ, লগতে ভাজি আৰু অমলেট এটা দিলোঁ, কিন্তু সেইটো দেখাবলৈ নহ'ল। সুমিষ্টৰ খোৱা মেলা দি এতিয়া যাম গা ধুবলৈ। গা ধুই আহি দেখা হৈ আছে, লগতে থাকিব আৰু চাই থাকিব। হেল্ল', জাষ্ট গা পা ধুই আহিলোঁ, আহি পিনে একদম মানে ফ্ৰেছ হৈ জাষ্ট বহিছোঁহে। চুলি তুলি অকণমান অকণমান তিতাই আছে বাৰু, মানে কি হ'ল লৰালৰিকৈ কৰি আহিলোঁ যে একদম মানে পানী পিয়া লাগি গৈছে। তো ভাবিলোঁ সময় নাপাওঁ আপোনালোকৰ কথা পাতিবলৈ, চ' ভাবিলোঁ এতিয়া পানী খাই খায়ে অকণমান কথা পাতি লওঁ। আৰু ৰাতিপুৱাৰ পৰা চালে আপোনালোকে অকণমানকৈ কিবা এটা দেখালোঁ। আৰু মানে আমি ৰাতিপুৱা আজি ভাত চাত একো নাই বনোৱা, ৰুটি বনাইছিলোঁ। আৰু কালি ৰাতি পানী দি থৈছিলোঁ, হাজবেণ্ডে কৈছিলে যে পানী দি থ'বা। কালি ৰাতি হাজবেণ্ডে মানে ঘৰত নাখালে, তেওঁ মিটিং এটাত গৈছিলে বাহিৰত, চ' তাতে তেওঁ খাই আহিলে, হাঁহৰ মাংস খাই আহিলে বোলে। আহি পিনে চিঞৰি আছে খালি গৰম লাগিছে গৰম লাগিছে। তো মই ক'লোঁ কেলে খালা ইমান গৰমত হাঁহৰ মাংস? চ' যিয়ে হওক বাৰু গৰমত অৱস্থা বহুত বেয়া হৈ গৈছিলে, হাঁহৰ মাংস ইমান গৰমত আৰু মানে খালেতো তেনেকৈ হ'বই। আৰু এতিয়া মায়ে মই খালোঁ ৰুটি, বেটাই খালে মেগী আৰু হাজবেণ্ডে খালে পইতা ভাত। আপোনালোকক দেখালৈ আৰু অকণমানকৈ। চ' এতিয়া যাম, মাছ আনিছে আৰু চব্জি আনিছে, কিবা কিবি এইবোৰ বনাওঁ কি বনাওঁ নাজানো, আৰু বাকী বনাই থাকিম আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। আৰু কালি মই ভিডিঅ' দিব নোৱাৰিলোঁ, সেইকাৰণে বহুত দুখিত, কাৰণ মই কালি বেটাৰ বহুত জ্বৰ আছিলে আৰু মাৰো জ্বৰ আছিলে, সেইকাৰণে দুইজন বিচনাত থাকিলে আৰু ভিডিঅ' বনাবলৈ মানে মনেই নাযায় তেনেকৈ। মানে কি মন ভাল থাকিলে ভিডিঅ' বনাবলৈও ভাল থাকে, হয় নাই? চ' আজিও মানে বেটাৰ গা বেয়াই আছে, তথাপিও মানে ভাবিলোঁ আজি নবনালে নহ'ব, সেইকাৰণে আজি বনাইছোঁ। ত' এইফালে আজি এটামানৰ পৰা আকৌ ভিঅ' আছে, মিটিং আছে আমাৰ। যিসকলে আত্মসহায়ক গোটত আছে বা জানে তেওঁলোকে নিশ্চয় ভিঅ'ৰ কথা গম পাব। আজি ভিঅ'ৰ মিটিং আছে আমাৰ, মানে একচুৱেলি 9 তাৰিখে হয়, তো অকণমান অসুবিধাৰ কাৰণে মানে অকণমান আগতে হৈ গৈছে। চ' আজিয়ে আছে, এইটো আমাৰ ঘৰৰ ওচৰতে হয়। চ' মই তাত যাম, কিন্তু ৰেলী আছে, যিহেতু আমাৰ 75 বছৰ হৈ গৈছে আমাৰ স্বাধীন হোৱা ভাৰত। চ' সেইটোৰ কাৰণে অকণমান কিবা এটা প্ৰিপেৰেশ্যন কৰিছে, কিন্তু মই মানে আনফৰ্চুনেটলি থাকিব নোৱাৰোঁ, কাৰণ বেটাৰ গাটো তেনেকৈ এটা ঠিক নাই। চ' সেইকাৰণে মই যাম আৰু আহিম, এনেই আপোনালোকক যদি পাৰোঁ অকণমানকৈ কিবা এটা দেখাম, যদি পাৰোঁ মানে, এতিয়া মই কথা দিয়া নাই, যদি পাৰোঁ চ' অকণমানকৈ দেখাম। চ' লগতে থাকিব আৰু চাই থাকিব, কি কি পাৰিম সকলো দেখাই থাকিম। দেখা হৈ আছে বাৰু অকণমান পাছত। এতিয়া যাওঁ, গৈ পিনে মাছখিনি কি মাছ আনিছে নাজানো, খালি আনি পিনে এনেকৈ ভৰাই থৈ দিছে আৰু ফ্ৰিজতে, চ' চাম। আৰু মাজে মাজে পানী খাই থাকিম, যিহেতু গৰম। আৰু ৰাতিপুৱা মানে আজি বহুত বেছি ৰ'দ ওলাইছিলে আৰু আজি উঠিবলৈ অকণমান দেৰি হৈ গ'ল, কাৰণ আজি একটো ছানডে হ'ল, তাৰ মাজে অকণমান ক্লিনিং হ'ল। দুৰ্গা পূজা আহি আছে, তাতে আকৌ দুৰ্গা পূজাতো দেৰি আছে বাৰু, তথাপিও শাওণ মাহ ভাদ মাহত আমাৰ ঘৰত মানে মনসা পূজা হৈছিলে, মানে আমাৰ খুৰী ঘৰত হয়। চ' আমিও তেনেকৈ চফা কৰি লওঁ, সকলোৱে আমি চফা কৰোঁ। আৰু সোমবাৰ যিহেতু নিৰামিষ খোৱা হয়, তো আমিও তেনেকৈ চফা কৰি লওঁ। আৰু কালি এটা সোমবাৰ আৰু এটা সোমবাৰ আছে, চ' ভগৱানৰ আশীৰ্বাদত এতিয়াও সোমবাৰ দি আছোঁ, শিৱত পানী ঢালি আছোঁ। চ' এতিয়া চাওঁ কি পাৰিম দেখাই থাকিম, চাই থাকিব, লগতে থাকিব। আৰু কি ক'ব আছিলোঁ, 75 বছৰ হৈছে, চ' আজি ৰেলী ওলাব বা ওলাইছে নেকি, হাজবেণ্ডে ক'লে ওলাই আছে বুলি, ৰেডি হৈ আছে বুলি ক'লে। চ' এইফালে এতিয়া এইবোৰ কৰি থাকিম, মাজে মাজে পানী খাই থাকিম। এইফালে বেটাও আহিছে পানী খাবলৈ, তাৰো গা ভাল নাই তেনেকৈ, সেইকাৰণে গৰম পানী কৰি থৈ দিওঁ ফ্লাক্সতে। আজি তাৰ কাৰণে এটা পিডিয়াছৰ আনিছে, ব'লক আপোনালোকক দেখাওঁ। পিডিয়াছৰ লগত ধুনীয়া এটা ফ্লাক্স দিছে, এটা বটল, ৱাটাৰ বটল টাইপৰ দিছে। Yeah. Better than unnecessary pediasure. Yes, it was a good hal, however, Hunisu, Itanazano, Kiman Durki Hosaki Misa, into Halbuli Saganated to Yokoman Dango, set of Tagana Lagi, Manikibatagan. Area at a logote water bottle that is a naked pediasure. Bodunia, bottle to Yatavai Kavaparibo. So, yeah, yet Sobji and it was a kiki. मैं आप लोगों को बैक कैमरा रखूँगा देखा जाए सब्जियाँ ने गुटे पहले से यहाँ थे अरो मास या मास की ना जानो सो इकने ये तो बनाम के क्योंकि बनाम ना जानो और रेसिपी नो की आप लोगों को शेयर करें थी कि आप लोगों के जाने या मास दांगो मास है क्योंकि मास एबो मैं मास किन्तु सुनी ना पाऊँ एबो क्योंकि मास सो लोगों ने क्या अरो साइड के बसन क्योंकि पड़ी দেখাই থাকিম এসক মাছ তো মই ইফালে খানা বলে কমপ্লিট হল ইয়াত বানালো ডালি এলসে বেঙেনা ভাজি লগতে আছে কুমড়া ভাজি আৰু লগতে বনাইছো মছলা দি পিনে ঠাৰি বনাইছো লাউ গছৰ ঠাৰি কয় যে হেতু আৰু ইফালে বনাইছো মাছ সো খাই মেলি দেখা হৈ আছে তে আৰু লৈ মতে গৈছলু ভিয়লে meeting আছে বলক মলবত সোমা আহিলো meeting হলে এয়াত চক এতিয়া আমাৰ মানে মেইন ম্যাডাম অহা নাই সো সব বহি আছে মই ইয়াত মাহে কাফিস জমা দি এতিয়া যাম ঘৰলৈ আৰু চাইছেনে সকলে ফ্ল্যাগ লৈ আহিছে সাগে ৰেলি উলাব কিন্তু বেটা গা ভাল নাই কাৰণে মই মানে থাকিব নোৱাৰিছো সো এতিয়া ঘৰলৈ গৈ আছো তো আজি ভিডিওটো বেছি দীঘল নকৰাকে ইয়াতে শেষ কৰি দিছো আশা কৰিছো আপোনালোকৰ ভিডিওটো চাই ভাল লাগিলে তো যদি ভাল লাগিলে প্লিজ নতুন সকলে মোৰ ভিডিওটো চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটো লাইক শ্বেয়ার কৰিব So, tata, bye bye. Dekha hobo next video.